News 18 mega exclusive News 18 not Sumi Tarkikor exclusive khobor ei muhurtot ami apunalokok janam Nepalor pokharat atmagupon kori ase Sumi Bora aru Tarkike punor koisu Nepalot atmagupon kori ase Nepalot lukai ase Sumi Bora aru Tarkik ei muhurtot exclusively amar hatot ahi porise ei khobor mongolbare puwa 7:30 Nepalot probesh korisile duo ekhon kula fortuner garire Nepaloloi rauna hoisile duo humbare nikha gari cholai kakor bhita paisil goi Sumi aru Tarkik আর গুয়াহাটি পুরা পুনে পুনে ফর্চুনারে নেপালত হুমাই গৈছিল নেপাল প্রবেশ কৰিছিলে নেপাল সীমান্তৰ পৰা পোখৰালৈ প্ৰায় 18-20 ঘণ্টাৰ হে যাত্ৰা পোখৰালৈকে প্ৰায় এই 18-20 ঘণ্টাৰ যেটো যাত্ৰা হেয়া কৰিছে এটা দালালৰ সহায়ত 7000 টকা দি নেপালত প্ৰবেশ কৰিছিলে কাকৰভিতাৰ গেটত পঞ্জীয়ন কৰি হুমাইছিল নেপালত মঙ্গলবাৰে নেপালৰ হিতৰাত নিখাতু কটাইছিলে দুয়োয়ে আৰু বুধবাৰে বিয়লি পোখৰাত উপস্থিত হৈছিলে সুমি টার্কিক অসম আৰক্ষীৰ মিশন সুমি টার্কিক অভিযানৰ মাজতে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতলৈ আহি পৰিছে সঞ্চালকৰ খবৰ অসম আৰক্ষী ইতিমধ্যে মোষ্ট ৱান্টেড ঘোষণা কৰিছিলে সুমি বৰা টার্কিক বৰা কাৰণ কি মেঘালয়তো অভিযান চলিছিলে কিন্তু এই মুহূৰ্তত ডাঙৰ আপডেট আমি আমাৰ দৰ্শকক জনাম নিউজ 18 মেগা এক্সক্লুসিভ আমি এই মুহূৰ্তত আপোনালোকক জনাম যে নেপাললৈ পলাই গৈছে নেপালত আত্মগোপন কৰি আছে সুমি আৰু টার্কিকে নেপালৰ পোখৰাত আত্মগোপন কৰি আছে সুমি টার্কিকে মঙ্গলবাৰে পুৱা 7:30 নেপালত প্ৰৱেশ কৰিছিলে দুয়ো 7:30 পুৱাৰ ভাগত নেপাল হুমাই গৈছিল মঙ্গলবাৰৰ পুৱাৰ ঘটনা এটো নেপালত হুমাইছিলে আৰু তেতিয়াৰে পৰা নেপালত আছে এখন কোলা ফৰচুনৰ গাড়ীৰে নেপাল পলাই গৈছিলে বা নেপাললৈ ৰাওনা হৈছিলে দুয়ো 7000 টকা দালালক দি নেপালত হুমাইছিল হোমবাৰে নিখা গাড়ী চলাই কাকৰ ভিটা পাইছিল গৈ সুমি টার্কিক গুৱাহাটীৰ পৰা পুনে পুনে ফৰচুনৰ বেহনত গৈ নেপাল হুমাইছিল গৈ নেপাল সীমান্তৰ পৰা পোখৰালৈ প্ৰায় 18-20 ঘণ্টাৰ হে যাত্ৰা আৰু এটা সম্ভৱত পোখৰাত থাকিব পাৰে এটা দালালৰ সহায়ত 7000 টকা দি নেপাল হুমাই গৈছিল কাকৰ ভিটাৰ গেটত পঞ্জীয়ন কৰি হুমাইছিল নেপাল কোন পটিয়া কয় মুহূৰ্ত নিউজ ৰুমৰ প্ৰজ্যেষ্ঠ সাংবাদিক দীপাংকৰৰ হৈতে সংযুক্ত হৈছো দীপাংকৰ ডাঙৰ আপডেট এই মুহূৰ্তত আমি আমাৰ দৰ্শকক জনাইছো গীতাশ্ৰী চাওক অসম আৰক্ষীয়ে লুক আউট চাৰ্কুলেশ্যন তেওঁলোকে জাৰি কৰিছে কিন্তু অসম আৰক্ষীৰ হাতত এইটোৱে তথ্য নাই যে তেওঁলোকে নেপাললৈ ওলাই গৈছে অৰ্থাৎ প্ৰথমে কৈছোঁ যে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত আহি পৰিছে সেই ডাঙৰ খবৰ আৰু আমি পোনে পোনে কৈছোঁ যে গুৱাহাটীৰ পৰা সোমবাৰে তেওঁলোক ওলাই গৈছিলে মঙলবাৰে পুৱাৰ ভাগত তেওঁলোকে কাকৰ ভিতাত 7:30 বজাত যিখন মূল পঞ্জীয়ন কৰি তেওঁলোকে গাড়ীৰ কাগজ পত্ৰ জমা দি তেওঁলোকে এমাহৰ বাবে নেপালত তেওঁলোকে প্ৰৱেশ কৰিছে 7000 টকা ভাৰতীয় মুদ্ৰা তেওঁলোকে তাত জমা দিছিলে আৰু সেয়া নেপালৰ মুদ্ৰাৰ যদি হিচাপ চাওঁ তেতিয়াহ'লে 12000 টকা 12000 টকা তেওঁলোকে এটা দালালক দিছিলে আৰু তাৰপিছত কলা ৰঙৰ ফৰচুনাৰখন লৈ তেওঁলোকে কাঠমাণ্ডু নহয় তেওঁলোকে যিটো আমাৰ ভাৰত বা নেপালৰ যিটো বাউণ্ডেৰী বা সীমান্তৰ যিটো ৰাস্তা আছিলে সেই হিত্ৰা হৈ তেওঁলোকে পোখৰাত গৈ উপস্থিত হৈছিলে প্ৰায় 18-20 ঘণ্টা ৰাস্তা আৰু আজিৰ দিনতো যদি আমি শেহতীয়া খবৰ দৰ্শকসকলক জনাওঁ তেতিয়াহ'লে সুমি বৰা আৰু কাৰ্কিক বৰা আজিৰ দিনতো পোখৰাত উপস্থিত আছে খুব পাহাড় বা প্ৰাকৃতিক মনোমোহা যি সৌন্দৰ্য খুব প্ৰেমত পৰে খুব ভাল পায় সুমি বৰাই ঠিক একেদৰে অসম আৰক্ষীয়ে অনুমান কৰিছিলে যে চুবুৰীয়া মেঘালয়ত তেওঁলোক লুকাই আছে কিন্তু ডাঙৰ কথা যে আমি দেখুৱাই দিছোঁ অসম আৰক্ষীক যদি অসম আৰক্ষীয়ে এই মুহূৰ্ততে যদি তেওঁলোকৰ হাতত সুমি বৰা সন্দৰ্ভত যদি কোনো তথ্য নাই তেতিয়াহ'লে তেওঁলোকে কাকৰ ভিতৰলৈ যাওক গৈ তেওঁলোকে সেই যিখন ৰেজিষ্ট্ৰেশ্যনত যিদৰে তেওঁলোকে ইয়াত পঞ্জীয়ন কৰিছিলে সেয়া পঞ্জীয়ন বহি তেওঁলোকে পৰীক্ষা কৰক দ্বিতীয়টো ক্লু দিছোঁ আমি আমাৰ ফালৰ পৰা যিটো দালালে এই গোটেই প্ৰক্ৰিয়াটো কৰি দিয়াত সহায় কৰিছিলে সেই দালালটোৰ নামো ইতিমধ্যে আমাৰ হাতত আহি পৰিছে সেই দালালটোকো যদি অসম আৰক্ষীয়ে সোধপোছ চলায় তেতিয়াহ'লে গোটেই তথ্য তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব পোনে পোনে কৈছোঁ যে মই দিক্ষুৰ ঘৰৰ পৰা নিশা প্ৰায় 10 বজাত সোমবাৰে তেওঁলোকে নুনমাটিৰ পৰা পাথৰ কুঁৱৰীত থকা যিটো আইডেল ভিলাৰ যিটো অট্টালিকা আছিলে 12 ফ্লেটলৈ গৈছিল তেওঁলোকে ফ্লেটৰ পৰা তেওঁলোকে কিছু প্ৰয়োজনীয় নথি পত্ৰ হয়তো টকা পইচাও তেওঁলোকে ল'ব পাৰে তাৰপিছত তেওঁলোকৰ গেৰেজত থকা কলা ৰঙৰ ফৰচুনাৰখন লৈ নিজে চুমিয়ে ড্ৰাইভাৰৰ আসনত বহি তেওঁলোকে নেপাল অভিমুখে ওৰে ৰাতি তেওঁলোকে বাহন চলাই গৈছিল পুৱাৰ ভাগত তেওঁলোক গৈ উপস্থিত হৈছিল 7 বজাত নেপালৰ গেট খুলি দিয়া হয় 7:30 বজাত অৰ্থাৎ আধা ঘণ্টা সময় লাগিছিলে তেওঁলোকে গোটেই দালালৰ প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকে নেপালত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত আৰু ঠিক 7:30 বজাৰ পিছত তেওঁলোকে নেপালত প্ৰৱেশ কৰিছিলে আৰু আজিৰ দিনত যদি চোৱা যায় সুদীৰ্ঘ 5টা দিন ধৰি নেপালতে আত্মগোপন কৰি আছে সুমি আৰু কাৰ্কিক আৰু শেহতীয়া এই বিগ খবৰ বিগ আপডেট বিগ এক্সক্লুচিভ ডাঙৰ খবৰ এই মুহূৰ্তত যি সময়ত আৰক্ষীয়ে চাবলৈ গ'লে আৰক্ষীয়ে চুবুৰীয়া মেঘালয়ত অভিযান কৰিছে মেঘালয়ত মোবাইল ফোন অন পাইছে তেনেকুৱা ধৰণৰ তথ্য আহি পৰিছিলে তাৰপিছত এতিয়া এই গোটেই খবৰখিনি এক্সক্লুচিভলি আমাৰ হাতত যে নেপালত আছে নেপালত কেতিয়াবা গৈ সোমালগৈ সুমি বৰা টার্কিক
সেয়াই কথা যে বারম্বার কই থাকা হয়েছে যে গোলাঘাট অসিগড়াকে সহায় করেছে, হয় সহায় করব পড়ে আত্মগোপন করার ক্ষেত্রে হয়তো রক্ষণাবেক্ষণ সুমিহতক দিছিলে, কিন্তু আচরিত কথা আরক্ষীর হাতত এনে কি ইনপুট আহি পড়লে বা কি তথ্যর ভিত্তিত চুবুরিয়া নেপাল বা চুবুরিয়া মেঘালয় গিয়ে অভিযান চলাবলগিয়া নিচিনা ঘটনা সংঘটিত হল। যাকালিও আমার হাতত যে তথ্য আহি পড়ছিল নিশার ভাগত চেরাপুঞ্জি গল, অর্থাৎ হয়তো হব পারে প্রচন্ড গরম চলি আছে, অল্প ঠান্ডা ঠাইলে গিয়ে একটা অভিযানের নাটক এখন চলালে, গতি সেয়া আমি কিছু দূরত্ব রাখিলো, কিন্তু শেহতীয়া আমি ডর খবর জানাইছো আরক্ষীয় যদি গোটেই বিষয়টা যদি অনুসন্ধান করে যদি আগলে যাব বিচার নেপালের কাকর ভিতালয় যাওক, কারণ শিলিগুড়ি হয়ে কাকর ভিতালয় প্রায় 20 কিলোমিটার দূরত্ব, প্রায় আধা ঘন্টা সময় লাগে, তাতে যাওক গৈ যদি নেপালের যদি সেই পঞ্জীয়নের বহিখান যদি পাতকিটা লুটিয়াই চায় তাহলে সুমি আর কার্কিক বরার তাত রেজিস্ট্রেশন নিশ্চয় থাকিব, কারণ তাত গাড়ির নাম্বার অন্তর্ভুক্তি করে যাব লাগে। নেপাললে গেলে সচরাচর আমি দেখো যে তাত খুব সুরক্ষিত অনুভব করে অপরাধী, কারণ কিছু নীতি নিয়ম থাকে নেপাল আরক্ষীর সহায় লবলগিয়া হয়, আর এখন বিদেশত গিয়ে যেটা এজন অপরাধী আত্মগোপন করে থাকিব তাত আটাইতক সুরক্ষিত অনুভব করে নেপাল, আমি পূর্বে এনে বহু ঘটনা আমি দেখি যে সঘনায় নেপাললে পলাই যায় বা নেপালত গিয়ে লুকাই থাকে, তো আগতেও বহু কেটা ঘটনা ঘটেছে দীপাঙ্কর এবেলিও যদি সেইটুকে হয়েছে তাহলে আমি অনুমান করব পারো যে সহজে আসলে সুমি বরা ধরা নিদিয়েহি বা ধরা নপরে। চাওক বিশালে ইতিমধ্যে ডিব্রুগড় আরক্ষীর আগত কৈছে যে তেওঁৰ বিদেশতো বেংকৰ একাউন্ট আছে, আর অতি সহজ নেপালত এই ধরনের একটা প্রত্যাবন বা যে প্রক্রিয়া থাকে, কারণ আপনার ডুবাইত বেংকৰ একাউন্ট আছে, আপনার যদি বেংককত বেংকৰ একাউন্ট আছে, তাত যদি আপনি কোটি কোটি টাকা একাউন্ট বিনিয়োগ করে থৈ দিছে অর্থাৎ জমা রাখিছে, সেই টাকা কিন্তু আপনি এক্সচেঞ্জ করার ক্ষেত্রে কিন্তু নেপালত অতি সহজ, নেপালত সেই টাকা উলিয়াই কিন্তু যিখিনি হাতত তেওঁলোকৰ টাকা থাকিব তেওঁলোকে হয়তো অসমলৈ ঘুরি অহার কথা তেওঁলোকে চিন্তাই নকৰিব পাৰে, কিন্তু আরক্ষীয়ে ভাবিছে চুবুরিয়া মেঘালয় থাকিব, কারণ সুমিয়ে পাহাড় প্রকৃতিক একটা সুন্দর মনোমোহা দৃশ্য খুব ভাল পাইছিল, রিলস বনায় ভাল পাইছিল, গতি পাহাড়িয়া ঠাই সুমির প্রিয় আসে আর সেয়া সন্দেহ করে মেঘালয় এক প্রকার অভিযান চলালে, কিন্তু কেবল নিউজ 18 নর্থ ইস্টর হাতত মানে দাবি করছো আমার ফলপরা যে আমার হাতত সেই গোপন খবর আহি পড়ছে, আর আমি সেই দাবির ভিত্তিত সেই বিগ এক্সক্লুসিভ খবর আমি এই মুহূর্তে প্রকাশ করছো, আর শেহতীয়াক 5 দিন ধরে সুমি আর কার্কিকে পোখরাত আছে, আর পোখরার সচাক খুব মনোমোহা এখন ঠাই, যত রাতেপা শুই উঠি বিলাকি হোটেলের পরায় হিমালয় পর্বত দেখবলে পাওয়া যায়, কাকতে একটা ডর লেক একটা আছে, গতি পোখরা হয়েছে এনেকা এখন ঠাই, কাঠমান্ডুরপরাও প্রায় 220 কিলোমিটার দূরত্ব, আর কাকর ভিতরপরাও যদি কাঠমান্ডু হয়ে না যায় যদি আপনি হিত্রা নামের যুগুড়া ঠাই আছে তাতে নিশা কটাইছিল, অর্থাৎ এগারী দালাল যুক্ত দালালে এই গোটেই প্রক্রিয়াটির ক্ষেত্রে সুমিক সহায় করে দিছিলে, সেই দালালের স্বীকারোক্তির ভিত্তিতে আমি বাতর সম্প্রচার করছো, অর্থাৎ আরক্ষীক আমিও দেখাই দিব বিচারিছো যে হয় নেপালত লুকাই আছে, কিন্তু আরক্ষীয়ে যি সময়ত লুকআউট সার্কুলেশন জারি করলে কৈছে ভারতেরপরা বাহির যাব নিব, রাজ্যের প্রতিখন থানাত ইতিমধ্যে আরক্ষীর শীর্ষ মহলায় এলার্ট করে দিলে যে হয় আমি মোস্ট ওয়ান্টেড ঘোষণা করছো, কিন্তু যি সময়ত বিশালর বা সুমির ককায়েক বয়েক বা সুমি বা সুমির হাজবেন্ড তার্কিকক এই গোটেই বিষয়টুক যেহেতু ইনভলভ করা হয়েছে, মুঠ এই মুহূর্তলকে সিআইডির এসআইটিয়ে মুঠ 28টা গোচরত 22 গৰাকীক লুকআউট নোটিস জারি করেছে, কিন্তু তেনে সময়তে আমি এক্সপোজ করছো আমি দাবি করছো বা আমার হাতত যে তথ্য আহি পড়ছে আমি সেই খবর দর্শকসকলক জানাইছো যে আরক্ষীয়ে বিচারি নোপা সুমির সন্ধান কেবল নিউজ 18 অসম নর্থ ইস্টে এই মুহূর্তে দিবলে সক্ষম হয়েছে। ডাঙর খবর এই মুহূর্তে দীপাঙ্কর গোটেখিনি আপনি বিবরী কৈছে, অর্থাৎ আমার দর্শকর যদি আমি এই মুহূর্তে জানাও তেনহলে নেপালর সীমান্ত অঞ্চলের পর পোখরালৈকে প্রায় 18-20 ঘণ্টার যে যাত্রা গাড়ি নিজে চলাই গেছে, কোলা রঙের ফরচুনার বাহন কেন কেবাখনো গাড়ি আসে সুমির সেই নিজে গাড়ি চলাই গেছে বলে এটা খবর যেহেতু আহি পড়ছে, আর দালালর জড়িয়ে নেপাল সুমাইছে গে সুমি আর তার্কিকে গেছে নে যেহেতু সেই পার্সেলিয়া কোম্পানিটির সঙ্গে জড়িত আনজন যখন নির্দেশ হয়েছে সুমির ককায়েক রাজীব বরা বা তেওর বয়ে তেওলোকরও কিবা তেনেকুয়া সন্ধান পোৱা গৈছে নেকি? নিশ্চয় তেওঁলোককো বিচারি আরক্ষীয়ে লুকআউট নোটিস সার্কুলেট করেছে, তারপর যদি চাও তেওঁলোককো বর্তমান ওয়ান্টেড বলে ইতিমধ্যে আমি জনাও দর্শকসকলক যে মুখ্যমন্ত্রীগুলো যদি আমি শেহতীয়াকে লক্ষ্য করো তাহলে আমি তেওঁলোকৰ মুখত এনেকুৱা কিছু ভাষ্য আমি শুনবলে সক্ষম হয়েছো যে হয় তেওঁলোকৰ হাতত কিছু টাকা আছে, টাকাখিনি শেষ হলে তেওঁলোকে অসমলৈ ঘুরি আহিব, আহি তেওঁলোকে আরক্ষীক ধরা দিব, কিন্তু তেওঁলোকৰ হাতত কিমান পরিমাণের টাকা আছে প্রথম কথা সেয়া, কারণ এনেকুৱা একটা বিয়াগুম কেলেঙ্কারি যত কোৱা হয়েছে 200 কোটি টাকা, আপনি 1-2 লাখ আমি কল্পনা করব পাৰো, যেতিয়া আমি 1-2 কোটি তার উপর যদি আমি 100-200 কোটির কথা 2000 কোটি টাকার কথাই আসলে সুকিয়া হয়ে পড়ে নিশ্চয়কই দীপাঙ্কর, এটা যেহেতু টাকা আসলে আ অলঙ্কারের পর আরম্ভ করে লাক্সারি গোটে সামগ্রীবর আসলে তেনহলে ভালেখিনি টাকা, যেহেতু আপনি ইতিমধ্যে কৈছে যে নেপাললে যদি পলাই যায় এই গোটেখিনি কথা, তার পূর্বে কেনেকৈ নুনমাটির গিয়ে হয়তো আন কোরবাত গৈছিল বা আইডিয়াল যেটা এপার্টমেন্ট তাত গৈছিলে কিছু যাবতীয় গোটে সামগ্রী পাতি যোগাড় করে তারপর পলায়ন করেছিল, কিন্তু সেইখিনি সময়লৈকে চাবলে গেলে আরক্ষী গুয়াহাটিতে থাকা অবস্থা আরক্ষীর হাতত কিন্তু কিছু সময় আসে
নিশ্চয় আমি জানো যে দিখুৱে অন্তত যিগৰাকী গায়ক জনপ্ৰিয় গায়ক বা এই মুহূৰ্ততেও এগৰাকী গোটেই বিষয়টোত নাম সাঙৰ খোৱা এগৰাকী গায়ক দিখু তেওঁ নিজে আমাৰ কেমেৰাৰ সন্মুখত মোৰ এটা ইণ্টাৰভিউতে তেওঁ কৈছিলে যে হয় বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়ে বাৰম্বাৰ তাৰ্কিকৰ সৈতে যোগাযোগ কৰি আছে আৰু তাৰ্কিকৰ সৈতে অতি ঘনিষ্ঠ আছিলে গোলাঘাটৰ অচিগৰাকী যিগৰাকী গোলাঘাটৰ অচিয়ে তাৰ্কিকৰ সৈতে মিলি বেংককত বিনোদনৰ মুহূৰ্তৰ ফটো আমাৰ হাতত আহি পৰিছে অৰ্থাৎ গোলাঘাটৰ অচি যিটোমণি ডেকা এগৰাকী পেচাত তেওঁ আগতে খুব ফটো তুলি ভাল পায় প্ৰাকৃতিক পৰিৱেশ ভাল পায় তাৰ বাবে সান্নিধ্য আহিলে সুমি বৰা বা তাৰ্কিকৰ সৈতে খুব ঘনিষ্ঠ হ'ল টকা বিনিয়োগৰ তথ্যও আহিল তাৰপিছত অসম আৰক্ষীৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে হেডকোৱাৰ্টাৰে তেওঁক ইতিমধ্যে নিলম্বন কৰিছে সেইসমূহ বিষয় কিছু সুকীয়া কিন্তু গুৱাহাটীৰ এখন থানাৰ আৰক্ষীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াই গোটেই বিষয়টো জানিছিল বা দিক্ষুৰ সৈতে যোগাযোগ হৈছিল তাৰপিছত আৰক্ষীয়ে ৰক্ষণাবেক্ষণ দিয়াৰ কথাটো বাৰম্বাৰ অভিযোগ উত্থাপন হৈ আহিছে তাৰে মাজত বাৰম্বাৰ বিভিন্ন সূত্ৰৰ পৰা দাবী কৰা হৈছে যে তেওঁলোকে হয় গুৱাহাটীৰ দাঁতি কাষৰীয়া তেওঁলোকে মেঘালয়ত আত্মগোপন কৰি আছে আৰক্ষীয়ে সহায় কৰিছে হয় আৰক্ষীয়ে সহায় কৰিছে যাৰ বাবে তেওঁলোকে অসম এৰি নিৰাপদে তেওঁলোকে গৈ আজি মেঘালয়ত নহয় তেওঁলোকে গৈ নেপালত আত্মগোপন কৰিবলৈ সক্ষম হৈছে কিন্তু এয়াও কিমান দূৰ সত্য নাজানো কিন্তু এটা এটা চৰ্চৰ ফালৰ পৰা হয়তো ক'ব বিচৰা হয় বা এটা একাংশ লোকে দাবী কৰিব বিচাৰে যে হয় নেপালৰ পৰা তেওঁলোকে হয়তো নিজ ইচ্ছাৰে হাতত যিহেতু টকা আছে তেওঁলোকে যিকোনো এখন দেশলৈ যাব পাৰে কাৰণ তেওঁলোকৰ ভিজা ইনষ্টেণ্ট ভিজা আৰু বা আমি ভাৰতৰ পৰা বা যি ঠাইৰ পৰা আপোনালোকে ভিজা এপ্লাই কৰিব সেই ধৰণৰ বিষয়সমূহতো কিছু গুৰুত্বপূৰ্ণ বিষয় আহি পৰে কাৰণ এনে বহু একাংশ দেশ আছে য'ত আপুনি গৈ এয়াৰপৰ্টত গৈ আপুনি ইনষ্টেণ্ট ভিজা আপুনি এপ্লাই কৰিব পাৰে উঠৰ পৰা চাবলৈ গ'লে এই গোটেই প্ৰক্ৰিয়াখিনি যদি কম সময়ৰো আছিলে হাতত যদি সুমি বৰাই বা তাৰ্কিকৰ যদি আমি কথাটো চাওঁ যদি তেওঁলোকৰ হাতত পৰিকল্পনা যদি আছিলে তেওঁলোকে ইতিমধ্যে তেওঁলোকে যিহেতু নেপালত আছে তাৰ পৰা আৰু বেলেগ ঠাইলৈ তেওঁলোক গুচি যাব পাৰে বুলি পূৰ্ণ সম্ভাৱনা আছে আমি যিসকল দীপাংকৰ যিসকল দৰ্শক আমাৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছে আমি পুনৰ আপোনালোকক জনাইছোঁ যে এইখিনি সময়ত নিউজ এইটিনৰ হাতত এক্সক্লুজিভ কিছু খবৰ আমাৰ হাতত এক্সক্লুজিভ কিছু খবৰ আৰু এই খবৰখিনি হৈছে যে সুমি বৰা তাৰ্কিক বৰা যি দুগৰাকীৰ নাম এইকেইটা দিনত অসমৰ প্ৰত্যেকগৰাকীৰ মুখে মুখে শুনা গৈছে কাৰণটো এয়াই যে 2000 কোটিৰো অধিক টকাৰ সৰলুকীৰ গোটেই ঘটনাটো তেওঁলোক সাঙুৰ খাই আছে তেওঁলোকৰ নাম তেওঁলোকৰ বিৰুদ্ধে ডাঙৰ অভিযোগ আছে আৰু নেপালৰ পোখৰাত এই মুহূৰ্তত দুয়ো লুকাই থাকিব পাৰে কাকৰ ভিতা গেটেৰে নেপাল সোমাইছে নিজে ফৰ্চুনাৰ বাহন চলাই গৈছে সুমি বৰাই আৰু সেই ক'লা ৰঙৰ ফৰ্চুনাৰখনেৰে নেপাল সীমান্তৰ গেটত পঞ্জীয়ন কৰি 7000 টকা দালালক দি ইতিমধ্যে নেপাল সোমাই গৈছে দীপাংকৰ গোটেইখিনি ঘটনা অৰ্থাৎ মঙলবাৰে পুৱাতে আমি ইমানকেইটা দিন যে কৈ আছিলোঁ যে ক'ত গ'ল বা কিয় আৰক্ষী এতিয়ালৈকে বিচাৰি পোৱা নাই মষ্ট ৱান্টেডৰ অসম আৰক্ষীৰ তালিকাত আছে এছ আই টিয়ে দায়িত্ব লৈছে কিন্তু হয়তো এছ আই টিৰ হাতৰ পৰা বহুত দূৰ ইতিমধ্যে ওলাই গৈছে কেনেকৈ আৰক্ষীয়ে এতিয়া যদি বিচাৰে নেপালত কেনেকৈ ঘূৰাই আনিব পাৰিব নিশ্চয় আমি পূৰ্বেও যদি চাওঁ এনে বহু দুৰ্ধৰ্ষ অপৰাধী গৈ নেপালত আত্মগোপন কৰে প্ৰথম কথা তেওঁলোকে নেপালখনক অতি সুৰক্ষিত ঠাই বুলি ভাবে কাৰণ নেপালৰ এনে কিছু প্ৰখ্যাত ঠাইসমূহৰ ভিতৰতে কিন্তু এনে একাংশ মানে গুপ্ত ঠাই আছে য'ত আপুনি গৈ নিৰ্বিঘ্নে তাত লুকাই থাকিব পাৰে কাৰণ আপোনাৰ হাতত টকা আছে টকা থকালৈকে আপুনি নেপালত বিভিন্ন ধৰণে খৰচ কৰি আপুনি বিনোদন কৰি আপুনি জীৱনটো পাৰ কৰি দিব পাৰে অসমত অসম আৰক্ষী বিচাৰি থাকিলেও কিন্তু তেওঁলোকক বিচাৰি উলিয়াবলৈ এক প্ৰকাৰ বিফল হয় এইকাৰণে যে নেপাল আৰক্ষীৰ সহযোগিতা বাৰম্বাৰ আমি পূৰ্বৰ এনে বহু কেছ মই উদাহৰণ দিব নিবিচাৰোঁ আমি হয় দৰ্শকসকলে জানে যে বহু এনে দুৰ্ধৰ্ষ অপৰাধী মই বহুকেইগৰাকীৰ নাম হয়তো মোৰ মনত আহিলেও এই মুহূৰ্তত মই কিছু বিষয়সমূহ আঁতৰি ৰাখিছোঁ কিন্তু আমি জানো যে এছ আই কেলেংকাৰী সন্দৰ্ভতে হওক বা ইন্দ্ৰাণী তহিলদাৰৰ মৃত্যুৰ ঘটনাৰ সময়ছোৱাতে হওক এনে বহু দুৰ্ধৰ্ষ অপৰাধী অভিযুক্তই গৈ নেপালত আত্মগোপন কৰিছিলে কাৰণ নেপালখন অতি সুৰক্ষিত ঠাই আৰু এই মুহূৰ্তত শেহতীয়াকৈ যি সুমি আৰু তাৰ্কিকৰ আমি লোকেশ্যন বা আমি যিটো খবৰ লাভ কৰিছোঁ যে সেয়া হৈছে পোখৰা পোখৰাটো আটাইতকৈ এটা দুৰ্গম ঠাই বা অতি নেপালৰ এটা অতি দাঁতি কাষৰীয়া এটা ঠাই গতিকে সেই ঠাইখিনিলৈ গৈ আৰক্ষীয়ে তাত সহযোগিতা পাব নেপাল আৰক্ষীৰ সেয়াও এই মুহূৰ্তত এক প্ৰকাৰ কল্পনা কৰিব নোৱাৰি যদি এই গোটেই বিষয়টো এছ আই টি নহয় হয়তো যদি চি বি আই বা ইডিৰ হাতলৈ যায় তেতিয়া হয়তো উচ্চস্তৰীয় তদন্তকাৰী সংস্থাসমূহে গোটেই বিষয়টোত হস্তক্ষেপ কৰাৰ এটা সম্ভাৱনা থাকিব কিন্তু এই মুহূৰ্তত এটা কথাই ক'ব পাৰি যে আমি কেৱল বিচালক লৈ আমি ব্যস্ত হৈ থাকিম বিচালক লৈ আৰক্ষীয়ে অনুসন্ধান চলাব কিন্তু সুমি বৰা আৰু তাৰ্কিক যে শেহতীয়াকৈ আৰক্ষীৰ হাতত বন্দী নহয় বা আৰক্ষীৰ হাতত যে ধৰা নপৰে সেয়া প্ৰায় নিশ্চিত কাৰণ নিৰাপদ হিচাপে এটা বিশেষ স্থান তেওঁলোকে বাছি লৈছে সেয়া হৈছে নেপাল আৰু নেপালৰ পুনৰ কৈছোঁ যে পোখৰাত তেওঁলোকৰ শেহতীয়া অৱস্থিতি আহি পৰিছে ইতিমধ্যে বিভিন্ন সূত্ৰৰ মাধ্যমেৰে আমি সেই খবৰটো ইমূৰত দৰ্শকসকলক জনাইছোঁ গতিকে সমগ্ৰ বিষয়টো চালি জাৰি চাই কিদৰে আৰক্ষীয়ে পৰৱৰ্তী অনুসন্ধান আৰম্ভ কৰে সেয়া গোটেই বিচাৰভাৰ দৰ্শক আৰু আৰক্ষীৰ ওপৰত আমি ইমূৰত এৰিব লাগিব নিশ্চয়কৈ দীপাংকৰ ডাঙৰ খবৰ নেপালত লুকাই থকাৰ প্ৰসংগটো আৰু এয়া প্ৰথম ঘটনা নহয় দীপাংকৰ আপুনি ক'লে এই মুহূৰ্তত যে ইয়াৰ পূৰ্বে বহু তেনেকুৱা অভিযুক্ত বহু অপৰাধী তেনেকৈ নেপাললৈ পলাই গৈছে বা নেপালত ক'ৰবাত
আত্মগোপন কৰি আছে যেতিয়ালৈকে নিজে আহি ধৰা পৰা নাই সি তেতিয়ালৈকে ধৰিবলৈও পৰা নাই আৰক্ষীয়ে তেনেকুৱা ধৰণৰ ঘটনা আগে পিছে ঘটিছে এইবাৰৰ কথাটো যদি আমি চাওঁ সুমি বা তাৰ্কিকৰ কথা চাৰিওফালে যিটো এই 2000 কোটি টকীয়া যিটো ডাঙৰ কেলেংকাৰী মুখ্যমন্ত্ৰীয়ে কৈছে যে খাটি খোৱা জনতাৰ কাৰো আচলতে ধন হৰলুকি হোৱা যিটো ঘটনা বা ধন হেৰুৱা ঘটনা সেয়া হ'বলৈ নিদিয়ে এনেকুৱা অনলাইন ট্ৰেডিং কৰা ফ্ৰড কৰাসকলৰ বিৰুদ্ধে অনলাইন ট্ৰেডিং কৰি ৰাইজক নাম ঠগন দিয়াসকলৰ বিৰুদ্ধে ব্যৱস্থা আৰক্ষীয়ে লবয় অসম চৰকাৰে লবয় এইখিনি কথা কৈছে কিন্তু সমান্তৰালকৈ আন এটা দিশ যদি আমি চাওঁ ইয়াত কিন্তু বহু ডাঙৰ নাম আচলতে হাঙুৰ খাই পৰিব পাৰে দীঘলীয়া চিকিৎসকৰ তালিকা আছে এইবোৰ কথা আছে এতিয়া কোনো কিন্তু ওলাই অহা নাই স্পষ্টকৈ যে হয় সুমি বৰা বা বিশালৰ ভাগত পৰি আমাৰ ধন আমি হেৰুৱাবলগীয়া হৈছে আমি টকা দিছিলোঁ বিনিয়োগ কৰিছিলোঁ আমি ভুক্তভোগী তেনেকৈ ক'বলৈও বহু জন হয়তো ওলাই আহিলেহেঁতেন এই ক্ষেত্ৰত কিন্তু ওলাই অহা নাই চিকিৎসা ক্ষেত্ৰখনে চাওক আপুনি বা সাংস্কৃতিক ক্ষেত্ৰখনে হওক দুটা ক্ষেত্ৰ জল জল পট পট হৈ আছে গোটেই বিষয়টো কাৰণ বিশালে এই মুহূৰ্তত ডিব্ৰুগড় আৰক্ষীক দিয়া ভাষ্যত ইতিমধ্যে আৰক্ষীৰ চকু কপালত উঠিছে কাৰণ এনেই ব্যাগুম ব্যাগুম লোকৰ নাম প্ৰকাশ পাইছে তেওঁলোকে কোটিৰ ঘৰত ধন বিনিয়োগ কৰিছিলে কিন্তু তেওঁলোকে আজি কিন্তু মুকলি মনে আৰক্ষীৰ সন্মুখত ওলাই আহি তেওঁলোকে এজাহাৰ দাখিল কৰিবলৈ তেওঁলোকৰ সাহস নাই কাৰণ সেইসমূহ টকাৰ উৎস ক'ত দেখুৱাবলৈ তেওঁলোকৰ সাহস নাই গতিকে লিংকটো চাব আপুনি যে তেওঁলোকে কলাধন উপাৰ্জন কৰিছে আৰু কলাধনসমূহ তেওঁলোকে বিনিয়োগ কৰিছে এই ট্ৰেডিঙৰ জৰিয়তে তাৰপিছত বিশালে সুযোগ লৈছে বিশালৰ জৰিয়তে সুমি বৰাই সাংস্কৃতিক জগতখনক তেওঁ টাৰ্গেট কৰিছে বিভিন্ন আমি নাম প্ৰকাশ কৰিছিলোঁ আৰু তেওঁলোকেও যে গোটেই বিষয়টোক লৈ কেৱল স্পষ্টীকৰণ দি তেওঁলোকে দায়িত্ব সামৰিছে কোনো ধৰণৰ সম্পৰ্ক সুমিৰ সৈতে লেনদেন টকা পইচা লেনদেন নাই বুলি তেওঁলোকে কৈছে যে ফিনেন্সিয়েল তেনেকুৱা কোনো ধৰণৰ তেওঁলোকৰ সম্পৰ্ক নাই সেইটো এটা লক্ষণীয় বিষয় কিন্তু এই মুহূৰ্তত চাবলৈ গ'লে দীপাংকৰ যদি আমি চাওঁ এই দীঘলীয়া যিটো পাক চক্ৰ সহজেই যে সুমি বৰা ধৰা পৰিব অসম আৰক্ষীৰ জালত সেয়া কিন্তু এতিয়া খুব আচলতে কঠিন সেই কথাখিনি অনুমান কৰিবলৈ কিয়নো অসম আৰক্ষীয়ে যদি নেপাললৈ বিচাৰি যায় আৰু কিমান কিমান আচলতে সম্ভাৱনা আছে যে নেপাল লৈকে বিচাৰি যাব আৰু যদি বিচাৰি যায়ো কিমান দিনৰ ভিতৰত সফলতাৰে উভতি আহিব পাৰিব যদি নেপালত থাকি যায় নিশ্চয় চাওক গীতাশ্ৰী যে যদি অসম আৰক্ষীৰ সদিচ্ছা থাকিলহেঁতেন তেন্তে নিশ্চয় আজিলৈ আজি আৰক্ষীয়ে মেঘালয়ত অভিযান নচলাই তেওঁলোকে নেপাল বা আন ক'ৰবাত তেওঁলোকে গোটেই অভিযানটো ক্ষিপ্ৰতৰ কৰিলেহেঁতেন কিন্তু আটাইতকৈ দুৰ্ভাগ্যজনক বিষয় যে আৰক্ষীৰ হাতত ইনপুট নাই নে তেওঁলোকে শূন্যতে গদা ঘূৰাই গোটেই বিষয়টোত অভিযান আৰম্ভ কৰিছে নে তেওঁলোকে কি গতিত তেওঁলোকে আগবাঢ়িব চেষ্টা কৰিছে শেহতীয়াকৈ আমি জানিবলৈ পাইছোঁ যে বিশালক পুনৰবাৰ জেলৰ পৰা উলিয়াই আনি 294/24 নম্বৰৰ যিটো ডিব্ৰুগড় থানাত ৰুজু হোৱা গোচৰ সেই গোচৰটোৰ ভিত্তিত এইবাৰ SIT গুৱাহাটীত বিশালক জেৰা চলাব গতিকে সেয়াও প্ৰক্ৰিয়া আছে তাৰ মাজত যদি আমি চাওঁ তেতিয়াহ'লে সুমি বিশাল বা ৰাজীৱ বৰাৰ পত্নী এই মুহূৰ্তত পলাতক হৈ আছে তেওঁলোকক কিদৰে কৰায়ত্ত কৰিব পাৰিব গতিকে এখন এটা সুপৰিকল্পিত এটা মাধ্যমৰ জৰিয়তে কিন্তু আৰক্ষী আগবাঢ়িব লাগিব তেতিয়াহে সুমি আৰক্ষীৰ জালত পৰিব নহ'লে এই ঘটনাটো স্পষ্ট হ'ব যিদৰে মুখ্যমন্ত্ৰী কৈছে যে তেওঁলোকৰ টকা হে গ'লে তেওঁলোকে নিজে নিজে আহি আৰক্ষীৰ হাতত ধৰা দিব আৰু সেই দিনটোলৈ আমি গীতাশ্ৰী বাট চাব লাগিব কিন্তু সেই টকা শেষ হোৱালৈকে যিমান গোটেই টকা বা যি ধৰণৰ এটা ডাঙৰ টকাৰ এটা এমাউণ্ট এটা লৈ ইতিমধ্যে সুমি বৰাৰ হাতত আছে বুলি অনুমান কৰিব পাৰি অৰ্থাৎ ভালে কিছু টকা যদি নেপালত থাকি যাওঁ বুলিও যদি ভাবে কিছুদিন আৰু দীঘলীয়াকৈ তেনেহ'লেও থাকিবলৈ পাৰিব যদি নেপালত ইতিমধ্যে নেপাল এৰা নাই এতিয়ালৈকে এসপ্তাহ কিন্তু পাৰ হওঁ হওঁ সোমবাৰৰ পৰা আজি সোমবাৰ 8টা দিন উকলি গৈছে আৰু সোমবাৰে দীক্ষুৰ ঘৰত দিনটো কটাইছিল সুমি আৰু তাৰ্কিকে তাৰপিছত মঙলবাৰৰ দিনটোত গোটেই ঘটনাটো পোহৰলৈ আহিছিল আৰু বুধবাৰে সেইগৰাকী দম্পতীহালে নিজে কেমেৰাৰ সন্মুখত তেওঁলোকে ধৰা দি তেওঁলোকে নিজৰ মনৰ কথা জনাইছিলে যে হয় আমি ঘৰৰ পৰা খেদি পঠাইছিলোঁ আমাৰ ঘৰত আশ্ৰয় ল'বলৈ বিচাৰিছিলে অৰ্থাৎ সোমবাৰৰ নিশাৰ পৰা গোটেই এই তেওঁলোকৰ নাটকীয় ৰূপটো সলনি হৈ পৰিছিল মঙলবাৰে তেওঁলোকে ৰাতিপুৱাৰ ভাগত কাকৰ পিঠা পাইছিল মঙলবাৰে নিশাৰ ভাগত তেওঁলোকে হিত্ৰাত নিশা কটাইছিল তাৰপাছত যদি চাওঁ তেতিয়াহ'লে বুধবাৰে বিয়লিৰ ভাগত তেওঁলোকে পোখৰা গৈ উপস্থিত হৈছিল অৰ্থাৎ বৃহস্পতিবাৰ শুকুৰবাৰ শনিবাৰ ৰবিবাৰ আজি সোমবাৰ 5টা দিন হৈ গ'ল আৰু এই মুহূৰ্তলৈকে যদি সুমি বৰাই যদি গোপনে পাহাৰৰ মাজত থাকি তেওঁ নিজকে যদি উপভোগ কৰাৰ সময়ত যদি News18ৰ এই বাতৰি চাই আছে তেতিয়াহ'লে তেওঁ হয়তো আচৰিত হৈ পৰিব যে হয় অসমৰ সংবাদ মাধ্যমত ইতিমধ্যে এই গোটেই বাতৰি সম্প্ৰচাৰ হৈছে তেওঁ ক'ত লুকাই আছে আৰক্ষীৰ হাতত যিটো ডাটা নাই এই মুহূৰ্তত মিডিয়াৰ হাতত আহি পৰিছে এই ধৰণৰ ঘটনা কিন্তু গীতাশ্ৰী এই মুহূৰ্তত সংঘটিত হ'বলৈ এক প্ৰকাৰ পোহৰলৈ আহিছে বহু দিশ আচলতে ইয়াত অনুমান কৰিব পাৰি বিশাল ফুকনে আৰু তদন্তত কি কয় গুৱাহাটীলৈ আনিব গুৱাহাটীত আনি তদন্ত কৰিব সেই তদন্তত কি ক'ব সেয়া লক্ষণীয় হৈ পৰিব দীপাংকৰ ইয়াত চাবলৈ গ'লে এতিয়া অসম আৰক্ষী নিশ্চিত ৰূপত এই খবৰটো ওলোৱাৰ পিছতে অসম আৰক্ষীৰ আমি অনুমান কৰিব পাৰোঁ যে টীম এটা হয়তো নেপাললৈ যাব তেনেহ'লে সেই প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব সাধাৰণতে কি হয় কেনেকুৱা হ'ব পাৰে আপোনাৰ পৰা জানিম
নিশ্চয় সেই একেই প্ৰক্ৰিয়া থাকিব। নেপাল আৰক্ষীৰ সহযোগিতাৰে গোটেই বিষয়টোৰ সৈতে ৰাজ্যৰ গৃহমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ লাগিব, মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্দেশতে সৈতে গোটেই টীম নেপাললৈ ৰাওনা হ'ব। গতিকে নেপাললৈ গৈ পোখৰাৰ কোন স্থানত ক'ত তেওঁলোক আত্মগোপন কৰিছে, তেওঁলোকক বিচাৰৰ বাবে আৰক্ষী কিমান সময় প্ৰয়োজন হ'ব, গোটেই বিষয়টোত কিন্তু প্ৰথমটো দিশ যে নেপাল আৰক্ষীয়ে অসম আৰক্ষীক সহায় আগবঢ়াব লাগিব। সহায় আগবঢ়ালেই গোটেই বিষয়টোত কিন্তু অসম আৰক্ষীয়ে এক প্ৰকাৰ তেওঁলোকৰ ফলাফল এটা সুন্দৰ দিশলৈ তেওঁলোকে ৰাওনা যে হ'ব বা গোটেই বিষয়টো স্পষ্ট হৈ পৰিব, সেয়া নিশ্চয় এটা আমি দিশ আমি উন্মোচন কৰিব পাৰিম। কিন্তু গোটেই বিষয়টোক লৈ আৰক্ষীৰ তেওঁলোকৰ মটিভ লাগিব, তেওঁলোকে কি ধৰণে গোটেই ব্যৱস্থাটোৰ মাজেৰে তেওঁলোকে আগবাঢ়িব চেষ্টা কৰে। যদি এই কথাটোতে তেওঁলোকে অটল থাকে, হয় মুখ্যমন্ত্ৰীগৰাকীয়ে গৃহ বিভাগৰ মুৰব্বীগৰাকীয়ে কৈছে যেতিয়া হয় পইচা শেষ হ'ব, তাৰপিছত তেওঁলোকে নিজে নিজে ঘূৰি আহিব, তেতিয়াহ'লে নিশ্চয় আৰক্ষীয়ে সেই দিনলৈ বাট চোৱা ভাল। যেতিয়া পইচা শেষ হ'ব তেওঁলোকে নিজে আহি হয়তো গুৱাহাটী আৰক্ষী হওক বা অসম আৰক্ষীৰ হাতত ধৰা দিব, সেয়াও ক'ব পাৰি। সেয়াও ক'ব পাৰি। ধন্যবাদ জ্ঞাপন কৰিছোঁ দীপাংকৰ, আমাক এইখিনি আপডেট আপুনি সামগ্ৰিক ৰূপে জনালে। কিন্তু সুমি তাৰ্কিকৰ এই গোটেই খবৰটো যে ক'ত লুকাই আছে, এই মুহূৰ্তত নিউজ এইটিনৰ হাতত এক্সক্লুচিভ খবৰ যে অসম আৰক্ষীয়ে ইতিমধ্যে মষ্ট ৱান্টেড ঘোষণা কৰা সুমি বৰা তাৰ্কিক বৰা নেপাললৈ পলাই গৈছে।